ফ্ৰেণ্ডছ, মেছেৰুমাং আপোনালোকক এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। এই ভিডিঅ'টো আগৰ ভিডিঅ'তকৈ অলপমান বেছি আমেজিং হ'ব, কাৰণ এই ভিডিঅ'টোত আমি অলপমান বেলেগ এটা বস্তু কৰি দেখাব চেষ্টা কৰিছোঁ। এতিয়াতো লকডাউন হৈ গৈছে, সেইকাৰণে পঢ়া শুনাও নাই, স্কুলো নাই, সেইকাৰণে কি কৰিম আৰু ভিডিঅ'কে বনাই থাকোঁ। আই হোপ আপোনালোকে ভিডিঅ'টো শেষলৈ চাব, স্কিপ নকৰাকৈ, আৰু ভিডিঅ'টো ভাল পালে লাইক কৰিব, আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰিব, আৰু আমাৰ চেনেলটোৰ নটিফিকেশ্যন বেলটোকো টিপি দিব, আৰু পাৰিলে আমাৰ ভিডিঅ'টো শ্বেয়াৰো কৰিব যদি আপোনাৰ বহুত বেছি ভাল লাগে। হাই ফ্ৰেণ্ডছ, মাই সবজু পুনৰ এটি নতুন ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনালোঁ। আশা কৰোঁ আপোনালোক ভালেই আছে, আমাৰো ভাল। আহক আমি ভিডিঅ'টোলৈ আৰম্ভ কৰোঁ, আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাব। ভিডিঅ'টো ভাল পালে লাইক কৰিব, যদি চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি যাব বুলি আশা থাকিল। তই কি কান্দি আছা? আৰে মইহে জানো মোৰ কিমান দুখ লাগছি। কিয় দুখ লাগছি? তোৰ পঢ়িবা কথা আঁতৰি দুখ লাগছি? নহয় মাই, কিনো কম দুখ মই, মোৰ দুখৰ কথা। মই ভাল পাবা আপি এটাৰ বিয়া পাতিছি, সেইকাৰণে মই অখ্যাত কবি এটাৰ কবিতা শুনি কান্দি আছো। কোন অখ্যাত কবিৰ কবিতা মনত পৰি দুখ লগাই আছা? মোকো কচোন, ময়ো শুনো। বহুত দুখ লগা, শুনবি নেকি? শুনা পিছে। গল্লা বিলাম তোমাৰ বিয়াত, মাতবা তোমাৰ বিয়াত, মই তোমাৰ প্ৰাক্তন প্ৰেমিক। মাঘত বিয়া বুলি শুনছো তোমাৰ, নগেন মাষ্টৰৰ জীয়েকে কৈছি। বুকুখান খান্দি যাৱা হান পালো, হান মাৰা হান পালো বুকুত কোনবাই। চাধাত টেমা সৰি পৰিল মাটিত, মনত পৰি গেল সেই মধুৰ অতীত। চুমা দিছিলা চিঠিত, আজি চিত ভাংলা খুৱেই ফেলেই দিলা মাটিত। পাহৰি নাযাবা, বহুত মৰম কৰিছিলো তোমাক, 7 বাৰ বিয়া কৰিলিও নাপাহৰো তোমাক। গলপীয়া উঠ পুৰি কাউৰ ধান ক'লা হ'ব বুলি ফ্ৰিজত থোৱা চাহ খুৱাইছিলো তোমাক। ধৌকা নহ'লেও পাৰ্লাৰত নি অপেশ্বৰী কৰি আনিছিলো তোমাক। এৰি গেলা মোক লগৰী কৰি গাৰুটো আৰু চাধাত টেমা। গাখীৰ খালি বমি হোৱা চলি তই আজি মদ খাও, নুবুজা তুমি। ব্ৰেইনটো নষ্ট হৈ যায় এইবিলাখান ভাবলি। চাকৰি পাৱা পাই মোক ঠগেলি। নাকান্দিয়ে বাপা। নিচাত পৰি থাকো, নিচিনো ঘৰ দুৱাৰ গলি। বিয়া হৈ যাবা তুমি মোৰ মৰমৰ কলি, হ'ব তোমাৰ চলি পলি। মাতব মোক মামা মামা বুলি, তোমাৰ ঢেই কাফুৰিলা হাঁহি মাৰিয়াপে মদাৰ ফুলৰ সুবাস। মোৰ বুকুৰ মৰুভূমিত বানপাৰী কৰি তুমি ফেকৰি ফেকৰি কান্দিলি। উৎপক্ষী জিতেই উৰা মাৰে আকাশত, তোমাক লেগি মোৰ মনত পৰে। বিয়া তোমাৰ, মাতবা মোক, গল্লা বিলাম তোমাৰ বিয়াত, কাৰণ মই তোমাৰ প্ৰাক্তন প্ৰেমিক। এইটোৱে আছিল কবিতাটো, মনত পেলাই পেলাই কান্দি আছিলি? এইটো কিবা দুখ লগা নহয়, মোৰতো হাঁহি উঠিলে বাপা। কি কবিতা এগিলা?